ফালৰ পৰা তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আন্ডাৰ গ্ৰেজুৱেট 6 সেমিষ্টাৰৰ পৰীক্ষাৰ অনলাইন ফৰ্ম ফিলআপ হৈছে BA B.Sc B.Com ৰেগুলাৰ আৰু বেকলগৰ আৰু তাৰ কাৰণে মই ষ্টেপ বাই ষ্টেপ ভিডিও দেখাম আৰু এটো হৈছে গুৱাহাটী ইউনিভাৰ্সিটি ষ্টুডেণ্টখিনিৰ কাৰণে হয় বাকি ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ কাৰণে যদি আহে মই তেতিয়া তোমালোকক ষ্টেপ বাই ষ্টেপ দেখাই দিম আৰু এটো যেটো কাৰ কাৰণে হয় হেতু মই কৈ দিও যে 2017-18 বেচৰ ষ্টুডেণ্টখিনিৰ কাৰণে হয় তাৰ আগতো বহুতে সুধি আছে যে 15 14 16 ষ্টুডেণ্টখিনিৰ কাৰণে হৈছে নে সম কওঁ যে হে সকলৰ কাৰণে হোৱা নাই যেতিয়া হ'ব মই তোমালোকক এই বিষয়ে জনাই দিম আৰু ইয়াৰ কাৰণে তোমালোকে কি কৰিব লাগিব মই তোমালোকক দেখাই দিম একচুৱেলি ডেমো ভিডিও বুলি যেহেতু মোৰ ওচৰত ইউজাৰ আইডি পাছৱৰ্ড নাই সেই কাৰণে মই কমপ্লিট তোমালোকক সাইটত গৈ দেখাব নোৱাৰিম হলো মই তোমালোকক যিমান পাৰে দেখাই দিবলৈ চেষ্টা কৰিম আৰু ইয়াৰ কাৰণে ফাৰ্স্ট তোমালোকে যেটো গুৱাহাটী ইউনিভাৰ্সিটি যেটো জিও পৰ্টেলত যাব লাগিব সো জিও পৰ্টেলত যেতিয়া গৈ পিনি ইয়াৰ যেটো ফাৰ্স্ট পইণ্টটো আছে তোমালোকে এটো দেখিবা যে ষ্টুডেন্ট পৰ্টেল এক্সামিনেশন ফৰ্ম বুলি আছে সো মই ইয়াত তোমালোকক যেটো দেখাই দিছো এই যেটো আছে ইয়াত তোমালোকে যাব লাগিব আৰু ইয়াত গৈ ষ্টুডেন্ট পৰ্টেল এক্সামিনেশন ফৰ্ম দি লগইনত ক্লিক কৰিবা আৰু তাত যেতিয়া ক্লিক কৰিবা তেতিয়া তোমালোকৰ আগত ওলাব সো এনেকুৱা এখন পৰ্টেল ওলাব সো তোমালোকে ইয়াত ওয়েলকাম টু গুৱাহাটী ইউনিভাৰ্সিটি হক লগইন উইথ পাছৱৰ্ড ইয়াত তোমালোকে কি পুট কৰিব লাগিব ইয়াত তোমালোকে এপ্লিকেশন আইডি টো ইয়াত পুট কৰিব লাগিব নেক্সট ইয়াত পাছৱৰ্ডটো দিব লাগিব আৰু থাৰ্ড যেটো ইয়াত ক্যাপচাৰ কোডটো যেনেকৈ 1+14 হ'ব আৰু ইয়াৰ যেটো পাছৱৰ্ডটো সদায় মনত ৰাখিবা যে নিজৰ যেটো ডেট অফ বাৰ্থ হেতু হৈছে তোমালোকৰ পাছৱৰ্ড আৰু মেইন কথা ইয়াত যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰটো কথা কৈছো হেতু তোমালোকে যেটো বৰ্তমান এক্টিভ যেটো আছে সৰি এটো নহয় তোমালোকে এক্সাম দিবলৈ যেটো মোবাইল নাম্বাৰ লাগিব হেতু তোমালোকৰ যেটো এক্টিভ নাম্বাৰ হেতু কিন্তু প্ৰয়োজন হ'ব সো মই এটো কথা কৈ দিছো তোমালোকক আৰু এতিয়া ইয়াত যেতিয়া তোমালোকে লগইন কৰিবা তেতিয়া তোমালোকৰ আগত এনেকুৱা এটা ইন্টাৰফেস ওলাব আৰু এই যেটো ইন্টাৰফেসটো ওলাব ইয়াত তোমালোকে ইয়াৰ যেটো ফাৰ্স্ট যেটোত আছে ইয়াত এক্সাম ফৰ্ম আছে নেক্সট আছে ৰি ইভালুৱেচন তাৰপিছত এডমিট কাৰ্ড এক্সামিনেশন ফৰ্ম ডাউনলোড সো এই গুটেখিনি আছে কিন্তু তোমালোকে ইয়াত কোনটোত ক্লিক কৰিব লাগিব যেটো এক্সাম ফৰ্ম বুলি আছে সেই এক্সাম ফৰ্মৰ যেটো ফাৰ্স্ট অপচনটো তাত ক্লিক কৰিব লাগিব আৰু ফাৰ্স্টত ক্লিক কৰা মতে তোমালোকৰ আগত এনেকৈ ওলাই যাব সো যেহেতু ইয়াত মই নেমটো দেখাব নোৱাৰি কাৰণ নেমটো হাইড কৰি থোৱা আছে আৰু ইয়াত তোমালোকৰ ওলাই যাব কোনখিনি কি হয় লিষ্ট অফ ষ্টুডেন্ট জিওগ্ৰাফি বা 601 602 603 তেনেকৈ 606 লৈকে আছে প্ৰেক্টিকেলৰ পৰা আদি কৰি ইয়াত তুমি নেচাৰটো থিওৰি দি থোৱা আছে আৰু তলৰ দুখন আছে প্ৰেক্টিকেল সো ইয়াত অহামতক ইয়াৰ তললৈ তোমালোকে আহিব লাগিব আৰু যেতিয়া তললৈ আহিব আৰু ইয়াত প্ৰথম যেটো ওপৰত আছে মিডিয়াম অফ এক্সাম সো ফাৰ্স্ট যেটো পইণ্টটো আছে হেতু তোমালোকে ওলাব তাত তোমালোকে সিলেক্ট কৰিব লাগিব মিডিয়াম অফ এক্সাম সো ইয়াত ক্লিক কৰিবা ক্লিক কৰা মতে ওলাব ইংলিশ আৰু আসামিজ আৰু তোমালোকৰ যেটো হয় তোমালোকে হেতুকে সিলেক্ট কৰিবা আৰু হেতু সিলেক্ট কৰাৰ পিছত আৰু নেক্সট তললৈ যেটো আছে বেকলগ যেহেতু মই এই দহতে কৈ দিও যে যেহেতু বহুতে হুদে বেকলগৰ কথা সো মই কৈ দিও যে যদি তোমালোকৰ 6 সেমিষ্টাৰ হয় 6 সেমিষ্টাৰ লগত তোমালোকে 4th সেমিষ্টাৰ হে বেকলগ দিব পাৰিবা যদি তুমি 2nd সেমিষ্টাৰ ষ্টুডেন্ট হয় তেন্তে 2nd সেমিষ্টাৰ বেকলগ দিব নোৱাৰিবা সো ইয়াত এটো এটা পইণ্ট হয় যেটো 2nd সেম হয় 2ndৰ লগত তোমালোকে যেটো 6ৰ লগত 2nd বেক দিব নোৱাৰিবা যদি তুমি 4thত বেকলগ আছে তেন্তে তুমি 6ৰ লগত দিব পাৰিবা সো এটো এটা গুৱাহাটী ইউনিভাৰ্সিটি এটা যেটো ৰুলস হয় সো হেতু মতে ক্লিক কৰিব লাগিব সো ইয়াত সেমিষ্টাৰটো সিলেক্ট কৰিব লাগিব আৰু ইনফ্যাক্ট যদি তুমি 2nd সেমিষ্টাৰ সিলেক্ট কৰা তেতিয়া ইয়াত এটো ওলাব যে 2nd সেমিষ্টাৰ পেপাৰ আৰ নট এলাউড ইন 6 সেমিষ্টাৰ অৰ্থাৎ 2nd সেমিষ্টাৰ বেকলগখন 6 সেমিষ্টাৰ লগত দিব নোৱাৰিবা সো এটো কথা ওলাই যাব আৰু যেহেতু বেকলগ থাকিলে তোমালোকে ক্লিক কৰিবা যদি বেকলগ নাই তেন্তে একো টিক কৰিব নালাগে তাৰ পিছত যেটো ফাইনাল সাবমিট অপচন আছে সো ফাইনাল সাবমিট অপচনটোত ক্লিক কৰিবা অৰ্থাৎ এই যেটো তললৈ যেটো আছে এই যেটো ফাইনাল সাবমিটত ক্লিক কৰিবা যদি বেকলগ থাকে ইয়াত ক্লিক কৰিবা কোনটো সেমিষ্টাৰ লিখিবা তাৰ পিছত ভিউ পেপাৰ কৰি পিনে পেপাৰখিনি চাব পাৰিবা আৰু যেতিয়া সাবমিট কৰিবা তোমালোকৰ আগত যেটা নতুন এটা পপ আপ নটিফিকেশন ওলাব যে জিও পৰ্ট পেনেলৰ পৰা এক্সাম ফৰ্ম সাবমিটেড সাকসেসফুলি বুলি এনেকৈ ওলাব আৰু ইয়াৰ পিছত নেক্সট কি কৰিব লাগিব হেতু তোমালোকক মই কৈ আছো আৰু নেক্সট যেতিয়া আহিবা তোমালোকে তলত যেটো আপডেট ফৰ্ম আছে তাৰ পিছত আহিলে নেক্সট ফিজটো কথা সো ইয়াত ফিজটো কথা দিয়া তোমালোকে চোৱা যেটো এক্সামিনেশন ফিজটো হৈছে 730 আৰু যেটো মাৰ্কশিট ফিজটো হৈছে 70 অৰ্থাৎ টোটাল কিমান হৈছে 800 সো ইয়াত তোমালোকে 800 টো পে কৰিব লাগিব তোমালোকৰ অনলাইন যোগেদি অনলাইন পে কৰিব তোমালোকৰ যেটো এটিএম কাৰ্ড আছে সেই কাৰ্ডটো যোগেদি পে কৰিব পাৰিবা আৰু ইয়াত তোমালোকে চোৱা পেমেন্ট মোডটো যেটো ওলাই আছে যে অনলাইন মোড আৰু এটো যেতিয়া ওলাব তাৰ পিছত তোমালোকে এই যেটো একসেপ্ট পেমেন্ট অপচন বুলি যেটো আছে সো একসেপ্ট এন্ড মেক পেমেন্ট বুলি যত আছে তাত ক্লিক কৰিবা আৰু তাত যেতিয়া ক্লিক কৰিবা তেতিয়া তোমালোকৰ আগত ওলাব এনেকুৱা এটা ইন্টাৰফেস যত তোমালোকে
ইয়াত তোমালোকে চোৱা ক্ৰেডিট কাৰ্ডৰ যোগেদিও কৰিব পাৰা নতুবা নেট বেংকিং বা ডেবিট কাৰ্ডৰ যোগেদিও কৰিব পাৰা কাৰ্ড নাম্বাৰ দিলা এই সকলোবিলাক দিলা চ' 800টো মেক পে'মেণ্টত ক্লিক কৰিলা চ' মেক পে'মেণ্টত যেতিয়া ক্লিক কৰিবা ক্লিক কৰা মাত্ৰক তোমালোকৰ যিটো মোবাইল নাম্বাৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ বেংকৰ যিটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ তালৈ এটা OTP আহিব আৰু OTPটো তোমালোকে পুট কৰিব লাগিব আৰু OTPটো যেতিয়া পুট কৰি দিবা তেতিয়া সাকসেসফুলি সাবমিট বুলি ওলাই যাব আৰু যেতিয়া সাকসেসফুলি সাবমিট ওলাব তেতিয়া তোমালোকৰ ওচৰত নেক্সট কি অপচন থাকিব মই হেতু কথা কওঁ যেতিয়া তোমালোকৰ ওচৰত নেক্সট আকৌ তোমালোকে যেটো লগইন পৰ্টেলটোত আছে তাত গুছি আহিলা যেটো ফাৰ্স্ট টাইম তোমালোকে যেতিয়া ফৰ্ম ফিল আপ কৰিছিলা তেতিয়া তোমালোকে এক্সাম ফৰ্মত ক্লিক কৰিছিলা কিন্তু নেক্সট এতিয়া তোমালোকে কোড ক্লিক কৰিব লাগিব এক্সাম ফৰ্ম ডাউনলোডত আৰু এডমিট কাৰ্ডটো ইয়াৰ পৰাই ডাউনলোড কৰিব পাৰি সেইখিনি বাৰু মই নকওঁৱে সেইখিনি বেলেগ কথা কিন্তু নেক্সট তোমালোকে কোড ক্লিক কৰিব লাগিব ফাৰ্স্ট সাবমিট কৰাৰ পাছত এক্সাম ফৰ্ম ডাউনলোডত ক্লিক কৰিব লাগিব আৰু এক্সাম ফৰ্ম ডাউনলোড যেতিয়া ক্লিক কৰিবা তোমালোকৰ আগত এনেকৈ ওলাব যেটো 6 সেমিস্টাৰ হয় সো ইয়াত তোমালোকৰ ইয়াত ওলাব যে BA ফাৰ্স্ট সেমিস্টাৰ সো এখিনি অলৰেডি এপ্ৰুভ হৈ আছে সো নেক্সট যেটো আছে এটো এসৱা BA মেজৰ 6 সেমিস্টাৰ ডাউনলোড এক্সাম ফৰ্ম পেমেন্ট ৰিসিপ্ট সো ইয়াত যেটো কলেজ এপ্ৰুভেল হয় কলেজ এপ্ৰুভেলটো পেন্ডিং দেখাই আছে পেন্ডিং কলেজ এপ্ৰুভেলটো একাৰণে দেখাই আছে মই হেতু কৈছো বাৰু কিন্তু তাৰ আগতে তোমালোকে এই যেটো ডাউনলোড এক্সাম ফৰ্ম হেতু ডাউনলোড কৰি দাবা আৰু লগতে যেটো পেমেন্ট ৰিসিপ্ট এটো ডাউনলোড কৰিবা আৰু এই দুটা যেতিয়া ডাউনলোড কৰিলা ডাউনলোড কৰি তোমালোকে প্ৰিন্ট আউট কৰি বা হয়তো এতিয়া কলেজলৈ মেইল যোগেদিও বিচাৰিব পাৰে তোমালোকক বা নতুবা তোমালোকে ডাউনলোড কৰি পিনি প্ৰিন্ট আউট কৰি পিনি কলেজত সাবমিট কৰিব লাগিব এটো নতুবা তোমালোকে বহুত এতিয়া যেহেতু সিচুৱেশন এটো কাৰণে কলেজত ক'ব পাৰে যে হয় কলেজত আমাক এনেকে যেটো মেইল যোগেদিয়া PDF টো পঠাই দিলে হ'ব নতুবা ৰিপৰ্টটো পঠাই দিলে হ'ব পাৰে বুলি কলেজত তোমালোকক এনেকৈ ক'ব পাৰে আৰু যেটো এনেকৈ তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা এতিয়া মেইন কথাটো হ'ল তোমালোকে কিমান পে কৰিব লাগিব 800 অৰ্থাৎ 730 যেটো আছিল 730 তোমালোকৰ যেটো কলেজ ফিজ হয় সৰি এক্সামিনেশন ফিজ হয় প্লাস 730 টো এক্সামিনেশন ফিজ হয় প্লাস যেটো 72 হৈছে মাৰ্কশিট ফিজ আৰু তাৰ উপৰিও কিন্তু এটা ফিজ আছে যেটো ফিজটো কথা মই কৈছো যেটো তোমালোকৰ কলেজত যেটো এক্সাম চেণ্টাৰ ফিজটো তোমালোকক এক্সাম চেণ্টাৰ ফিজ তা কলেজত ল'ব আৰু তাৰ উপৰি কলেজত হয়তো কিবা ফিজ তা ল'ব পাৰে সো 800 তোমালোকে 800 দিয়াৰ উপৰি কলেজত কিবা এটা ফিজ দিব লগা হ'ব পাৰে অৰ্থাৎ তোমালোকে হয়তো 300 400 কিবা এটা হ'ব পাৰে সো আশা কৰিছো তোমালোকে ভিডিওটো ভাল পালা ভিডিওটো যদি ভাল পালা তেনে লাইক কৰিবা শেয়াৰ কৰিবা আৰু যিসকল এৰিয়া ষ্টুডেন্ট 15 16 ৰ যেখিনি এৰিয়া ষ্টুডেন্ট আছে তেওঁলোকৰ কাৰণে হয়তো অতি সোনকালে আপডেট আহিব ফৰ্ম ফ্লাবক লৈ সো মই তেওঁলোকৰ কাৰণে যেতিয়া আপডেট আহে তেতিয়া তোমালোকক জনাই দিম সো এটোৱে আছিল মই আকৌ কওঁ যে তোমালোকে যেটো কৰিবলৈ একেবাৰে ইজি হয় প্ৰথম এক্সাম ফৰ্মত সাবমিট কৰিলা ক্লিক কৰিলা ফৰ্ম ডাউনলোড ফৰ্মত ক্লিক কৰিলা তাত তোমালোকে যদি বেকলগ আছে বেকলগত ক্লিক কৰিলা যদি বেকলগ নাই তেন সাবমিট কৰিলা সাবমিট কৰি তোমালোকৰ যেটো এপ্লিকেশন ফিজটো হয় 800 হয় 800 একচুয়ালি সবৰে নহয় সবৰে বেলেগ হ'ব পাৰে সো মই এটা কথা নকওঁ পেপাৰ ওয়াইজ হয় বেকলগ থাকিলে বেছি হ'ব সো তাত ক্লিক কৰিলা নেক্সট তোমালোকে সাবমিট কৰিলা আৰু সাবমিট কৰি পিনি এখন ডাউনলোড কৰি কলেজত সাবমিট কৰিব লাগিব আৰু এই কথা তোমালোকে কলেজতে সুধি ল'বা সো এটো আছিল আশা কৰিছো ভিডিওটো কমপ্লিটলি বুজি পালা ভাল পালে লাইক কৰিবা শেয়াৰ কৰিবা ধন্যবাদ